আৰু এজনে কি কমেন্ট কৰিছে জানা? কি এই বিছনাখনত আমাৰ সুহাগ্ৰাত হৈছে না নাই তোমাক সুধিছে বাই। আন মাতি দিয়া, মাতি দিয়া, তোমাৰ বৰদেউতাক মাতি দিয়া। ৰাতিপুৱা ৰাতিপুৱা টাইমত যে আয়নাই আহি ইমান চিঞৰি থাকে, আয়নৰ চিঞৰ শুনি চবেই সাৰ পায়, কিন্তু এইজন মানুহে সাৰ নাপায়। আন মাতি দে, বৰাবোক মাতি দে। কেইটা বাজিছে চাকচোন, কেইটা বাজিছে, উঠক। গুড মৰ্ণিং গাইজ, তো মই ৰাতিপুৱা উঠি ভাত চাত বনাই চাহ তাহ খাই একদম ৰেডি হৈ গ'লোঁ, কিন্তু মিষ্টাৰ এতিয়া উঠাৰ সময় হোৱা নাই আৰু আয়নাও আহি মাতি আছে, কিন্তু উঠা নাই ন, বৰাব উঠা নাই। হেন হাই কৈ দিয়াচোন, কোনেতো হা, কোনেতো তো স্কুল যাব সময় হ'ল, উঠিব লাগে এতিয়া আৰু ন। আয়নে মোৰ এই চেণ্ডেল চেণ্ডেলযোৰ চাই এইটো চাই ভয় খায়, আগতে প্ৰথম প্ৰথম যেতিয়া আনিছিলোঁ এইটো চাই বহুত ভয় খাইছিল। এইটো কি মিয়াও মিয়াও, এতিয়া ভয় নাখায়? কি এইটো, এইটো মেকুৰী? হেন হে, ভয় খালে ভয় খালে। গুড মৰ্ণিং গাইজ, তো জাষ্ট অকণমান আগতে উঠি পেলাই গা পা ধুই স্কুলৰ কাৰণে ৰেডি হৈ গ'লোঁ আৰু এতিয়া প্ৰায় 10টা বাজি গ'ল, এতিয়াও ভাত পানী খাবলৈ বাকী আছে আৰু আমাৰ মেডামে সেয়াই ৰেডি হৈ আছে এতিয়ালৈ। মেডামৰ কাৰণে সদায় লেট হয়, তো একচুৱেলি সদায় মেডামৰ কাৰণে লেট হয়, মই অকণমান দেৰিকৈ উঠোঁ, বাকী চব লেট মেডামে কৰে। নিজে টোপনি পৰা নুঠে সোনকালে মোৰ কাৰণে লেট হয় বোলে। অকণমান দেৰিকৈ উঠি পেলাই কিন্তু মেডামৰ আগতে, মেডাম যে ৰাতিপুৱা মেডাম নহয় আজিৰ পৰা মেডাম বুলি নামাতো, বহুতে কমেণ্ট কৰি আছিল নো মেডাম বুলি, মেডাম বুলি মাতিলে বোলে ভাল নালাগে, তো আজিৰ পৰা নো মেডাম, আজিৰ পৰা কি বুলি মাতিম ভাবি আছোঁ, স্কুলত যাওঁ, স্কুলত ভাবিম গৈ পেলাই কি বুলি মাতিম, আজিৰ পৰা কিন্তু নো মেডাম। আৰু গাইজ মই এনেই কুৰ্তি পিন্ধিছোঁ, এটাতো স্কুলত ৰিজাল্ট আৰু বহিছোঁ আৰু কাম, একচুৱেলি এতিয়া স্কুলত ক্লাছ নাই মানে ৰিজাল্ট বনোৱা আৰু কুৰ্তিয়ে পিন্ধি যাওঁ, এনেই এডমিশ্যনৰ কাম চলি আছে, এনেই মই শাড়ী আৰু চাদৰ মেখেলাই পিন্ধি যাওঁ। আমাৰ মেডামে, সৰি মেডাম নহয়, আপোনালোকে গাইজ কমেন্ট কৰি ক'বচোন মোক, আপোনালোকে সাজেষ্ট কৰিব, এনেই ঘৰতো বেবি বুলি মাতে, এতিয়া বেবি বুলি তো সবৰ আগত ক'ব নোৱাৰি না, বেবি বুলি মাতি ঘৰত মাতো তাইও মাতে, কিন্তু লাজ লাগে আপোনালোকৰ আগত বেবি বুলি মাতিবলৈ, তো আপোনালোকে কমেন্ট কৰিবচোন, এটা সাজেশন দিব মই কি বুলি মাতো, কিন্তু কিন্তু মেডাম বুলি নামাতো আজিৰ পৰা, নাম যেতিয়ালৈ বিচাৰি নাপাম তেতিয়ালৈ হেৰি বুলি মাতি থাকিম, নহয় দেহা বুলি নামাতো। হেৰি শুনিছানে, ঠিক আছে এতিয়া ভাত পানী খাই আমি স্কুললৈ যাওঁ, তাৰপিছত স্কুলৰ পৰা আহি বাকীখিনি আপোনালোকৰ লগত দেখাই আছোঁ। তো স্কুলৰ পৰা আহোঁতে আমাৰ আয়ান খান, মিষ্টাৰ আয়ান খান গেইডতে ৰখি আছে, আমাৰ লগত আহি সোমাইছে ঘৰত একেলগে, ৰাতিপুৱা আমি স্কুল যোৱাৰ আগতে ঘৰত গৈছে, এতিয়া আকৌ আমি স্কুলৰ পৰা আহোঁতে একদম পূৰা গেইডতে ৰখি আছে, একেলগে সোমাইছে আহি, ৰাতিপুৱা গৈ গা পা ধুই অকণমান কিবা কিবি খাই টোপনি মাৰি আকৌ আহিছে, সি ঘৰত গৈ খালি টোপনি মাৰে আৰু গা পা ধুৱাই আহিলে বাকী। তো গাইজ আপোনালোকে মোক বহুতেই কমেণ্ট কৰি সুধি আছিল যে মোৰ বেডখন আৰু মোৰ শ্বোকেছটোৰ প্ৰাইচ কিমান আৰু টোটেল ফাৰ্নিচাৰৰ প্ৰাইচ কিমান সুধি আছিল, তো গোটেইকেইটাৰ প্ৰাইচ সুধি আছিল, তো মই বহুতক একচুৱেলি বহুতক কমেণ্টৰ ৰিপ্লাই দিছোঁ, তো সদায় সদায় কমেণ্টৰ ৰিপ্লাই দিয়াটো অকণমান হেৰি লাগে, তো ভাবিছোঁ আজি ব্লগতে মানে আপোনালোকক কৈ দিওঁ। আৰু একচুৱেলি বহুত বেছি কমেণ্ট আহি আছিল আমাৰ ঘৰ ক'ত আৰু বহুত কিবা কিবি আমাৰ বিষয়ে, সাধাৰণ কমন কোৱেশ্যন কেইটামান সুধি থাকে সদায়, তো ভাবিছোঁ আজি আপোনালোকৰ কমন কোৱেশ্যনকেইটাৰ মানে ৰিপ্লাই আজিৰ ব্লগত দি দিম, তো ব্লগ অকণমান ফ্ৰেছ হৈ লওঁ, তাৰপিছত আপোনালোকৰ কমেণ্টৰ ৰিপ্লাই কৰি আছোঁ। দিনটো কাপোৰ গুচাবলৈ টাইম নাপায় আৰু এতিয়া ব্লগ শ্বুট কৰিম যে সেইটো কাৰণে এয়া দেখিছে সব, এতিয়া মানে ব্লগত আহিব কাৰণে মই যিমান ভাল কৰি থওঁ সিমান বেয়া কৰি থৈ দিয়ে, তো মই কি কৰিম ন, টাইম নাপাওঁ, কেতিয়াবা মোৰ ৰাতি কৰিবলগীয়া হয় ভাত চাত খাই, তো এতিয়া ব্লগ শ্বুট কৰাৰ কাৰণে এইখিনি কৰি আছে, নহ'লে এনেকে সপ্তাহৰ পিছত সপ্তাহ এনেকে গ'লে হয়, সপ্তাহৰ পিছত সপ্তাহ বোলে, একমাহ ব্লগ শ্বুট নকৰিলে একমাহ এনেকেই থাকিব। বাইদেৱে মোৰ কাপোৰবিলাক ভালেই থাকে, আপুনি এনেকুৱা কৰে, এতিয়া আমাৰ মতিয়ে আপোনালোকৰ কেইটামান কমন কোৱেশ্যনৰ ৰিপ্লাই দিব, তো সবতকৈ প্ৰথম বেছি সোধা কুৱেশ্যনটো হৈছে এইটো তোমাৰ শ্বোকেছৰ প্ৰাইচটো ক'বলৈ দিছে, এইটো শ্বোকেছ মই পাৰ্চনেলি অৰ্ডাৰ দি বনাইছিলোঁ, তো আৰু প্লাইৰ দামটো অকণমান এক্সপেঞ্চিভ হয়, যিবিলাক প্লাই নৰ্মেলি থাকে সেইবিলাক প্লাইতকৈ এইটো অকণমান দামী হয়,
তো এইটোৰ এনেই কিনি আমাক কৈছিল যে 10,000ৰ ভিতৰত বনাই দিবলৈ। আমি কৈছিলোঁ 10,000ৰ ভিতৰত বনাই দিবলৈ। পিছত মানুহজনে মানে বনাই বনাই হোৱাৰ পিছত ক'লে যে এইটো 15,000মান লাগিব। পিছত আমিতো ক'লোঁ যে আমি নোৱাৰিম দিবলৈ 15,000। পিছত এনেকৈ কৰি কৈছে নহয় নহয় এইটো আপোনাৰ লগত খৰচ বহুত পৰিছে, এইটো কৰিছে এইটো কৰিছে। তো আমি বহুত কিবা কিবি কৈছোঁ ন, বাৰ্গেনিং কৰি কৰি পিছত আমি লাষ্ট 11,000 দি মানুহজনক মানাই চানাই পিছত লৈ আহিলোঁ। একচুৱেলি মোৰ ক্ৰেডিট হয়, মই মানে বেছি বাৰ্গেনিং কৰিব জানো, কিন্তু এতিয়া কিনিলে চাগে অকণমান বেছি বেছি পৰিব পাৰে। বেছি মানে আপোনালোকে হয়তো 12,000মানত পাই যাব, বাৰ্গেনিং কৰি ল'লে 11,000টো পাই যাব। এইটো আপোনালোকৰ পৰা কোনে মানে কিমান ৰাখিব পাৰে এইটো? আৰু নেক্সট হৈছে বিছনাখন মানে বেডখন কিমান প্ৰাইচ পৰিছে, বহুতে বহুতে কমেন্ট কৰি আছে। তো বেডখন যেতিয়া আমি প্ৰথম চাইছিলোঁ তেতিয়া আমাক 55K কৈছিল, পিছত আমি এইটো আমি বাৰ্গেনিং কৰি কৰি প্ৰথমতে 50 আনিছিলোঁ, পিছত যেতিয়া অল ছেট আমি ললোঁ তেতিয়া আমি 48,000 পিছত আমি এইটো আনিলোঁ। তো আমি মোৰ চব ফাৰ্নিচাৰবিলাক এটা এজন মানুহৰ পৰা আনিছিলোঁ যে তো চববিলাকতে অকণমান ৰেহাই পাইছোঁ, ডিছকাউণ্ট দিছে। তো আপোনালোকে আৰু মানুহজনে 30,000 খুজিছিল, আমি 30,000 দি দিলো। আৰু গাইজ বহুতে মানে কমেণ্ট কৰি আছিল যে আমি বস্তুবিলাকৰ প্ৰাইচ কিয় শ্বেয়াৰ নকৰোঁ, মানে যোনবিলাক বস্তু আমি দেখাওঁ বা কিবা কিনো সেইবিলাকৰ প্ৰাইচ লগে লগে কিয় শ্বেয়াৰ নকৰোঁ। একচুৱেলি গাইজ মানে যিকোনো বস্তুৰ প্ৰাইচ শ্বেয়াৰ কৰিবলৈ একচুৱেলি ভাল নালাগে, যাৰ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ যিকোনো মানে বস্তুৰ প্ৰাইচ। আৰু নেক্সট সবতকৈ বেছি সোধা কুৱেশ্যনটো হ'ল আমি দুটাই মানে কি কৰোঁ, মই কি কৰোঁ, বেছি মানে কুৱেশ্যন মই কি কৰোঁ, আৰু বহুতেও সুধি আছিল আমি দুটাই কি কৰোঁ। তো যদি আপোনালোকে প্ৰথমৰ পৰা আমাৰ ব্লগবোৰ চাই আছে তেতিয়াহ'লে হয়তো গমেই পায় যে আমি টিচিং কৰোঁ, কিন্তু চৰকাৰী স্কুলৰ নহয়, প্ৰাইভেট স্কুলৰ হয়। মানে আমি প্ৰাইভেট স্কুল হাই স্কুল এখনত মানে হেৰি কৰি আছোঁ, দুয়োজনে জব কৰি আছোঁ। তো গাইজ আপোনালোকে মোক সুধি আছিল মই কি পঢ়ি আছোঁ, তো মই MA পঢ়ি আছোঁ, এইবাৰ লাষ্ট ছেমিষ্টাৰ কমপ্লিট হ'বই। আৰু আপোনালোকে মোক বহুতেই কমেণ্ট কৰি সুধি আছিল যে বা আপোনাৰ মাৰ ঘৰ ক'ত, তো মোৰ মাৰ ঘৰ হ'ল বহা জাগি ভকতগড়ৰ পৰা অকণমান ভিতৰত সোমাই যাব লাগে। আৰু এজনে কি কমেণ্ট কৰিছে জানা, কি এই বিছনাখনত আমাৰ সুহাগ্ৰাত হৈছেনে নাই, তোমাক সুধিছে বাইদেউ আপোনাৰ সুহাগ্ৰাত এই বিছনাখনত হৈছেনে নাই। কোন এই লোক, কাহাঁ সে আতে? তো ইয়াৰ ৰিপ্লে মই দিব নোৱাৰো, আমাৰ মেডামে দিব ইয়াৰ ৰিপ্লে। মোৰ বিয়া হোৱা 1 বছৰ 2 মাহমান হ'ল, তো মোৰ ফাৰ্নিচাৰ লোৱা বেছি দিন হোৱা নাই, 2 মাহমানেই হৈছে। আমি যেতিয়া নতুন ঘৰত সোমাইছোঁ তেতিয়াহে মোৰ ফাৰ্নিচাৰ লোৱা হৈছিল, তো এইখন বিছনাত মোৰ সুহাগ্ৰাত হোৱা নাই। আমি একচুৱেলি যেতিয়াই পুৰণা ঘৰত আছিলোঁ বহুত দুখীয়া আছিলোঁ তেতিয়া। আৰু গাইছ মই বিয়া হৈছোঁ নগাবন্ধা মৰিগাঁও জিলাতে হয়, আমাৰ ঘৰ মৰিগাঁও জিলাত। তো আপোনালোকে এইকেইটা কমন কুৱেশ্যন সদায় সুধি থাকে, তো আজি ভাবিলোঁ আপোনালোকৰ লগত কৈ দিওঁ। আৰু গাইছ সবতকৈ বেছি সোধা কুৱেশ্যনটো হ'ল আয়ান আমাৰ কোন হয়, তো চবেই সুধি থাকে টিকলাটো এই দুষ্ট টিকলাটো আমাৰ কোন হয়। এফালে চাচোন, এফালে এবাৰ দেখাই দে তোক, এইটো কোন হয়? আমাৰ ঘৰতো থাকি বেছি, তো চবেই ভাবে আমাৰ ল'ৰা নেকি, আমাৰ ল'ৰা নেকি সুধি থাকে। ভাবি আছোঁ ইয়াক আমি এডপ্ট কৰি লওঁ নেকি, নিদিয়ে হেন, নহ'লে এডপ্ট কৰি ল'লোঁ হয়। এডপ্ট কৰিব কিয় লাগে, আমাৰ ঘৰতে থাকে সদায়। এইটো আমাৰ বৰাব্বা ন, এইটো আমাৰ বৰাব্বা হয় ন, এইটো আমাৰ বৰদেউতা হয়, এইটো এইটো আন্তঃষ্ট মহাদেষ্ট, এইটো আমাৰ বৰদেউতা, দাঁতেই গজা নাই ভালকে। কেইটা দাঁত গজিছে চব, কেইটা দাঁত গজিছে, আনে কেইটা দাঁত গজিছে, 4টা তলত আছে 2টা, 4টা দাঁত গজিছে। তো গাইজ আজিৰ ব্লগটো ইয়াতে শেষ কৰি দিওঁ, ই তামাম উৎপাত কৰি আছে আৰু বজাৰলৈ যাব লাগিব, কেইটামান বজাৰ কৰিবলগীয়া আছে। তো যদি ব্লগটো এনজয় কৰিছে তো প্লিজ এটা লাইক কৰি দিব, আৰু যদি চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহলে প্লিজ সাবস্ক্রাইব কৰি দিব, আৰু কাষতে থকা বেলটো দবাই দিব যাতে আহিবলগীয়া ভিডিও নোটিফিকেশন আপোনালোকে একদম সহজতে পাব পাৰে, প্ৰথমতে পাব পাৰে। তো আমি লগ পাই আছো নেক্সট ব্লগৰ সৈতে, তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক। আৰু এই দুষ্টটো সব কি কৰি আছে, আহি আহি মোৰ ড্ৰেসিংৰ আগত এইটো কি কৰি আছে?